এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি ৰাতিপুৱাৰ 10 বজাৰ নাস্তা বনাবলৈ লৈছোঁ পাস্তা। এয়া চাওক, মই ইয়াতে 300 গ্ৰাম লৈ লৈছোঁ পাস্তা। তো আহক ফ্ৰেণ্ডছ, মই কেনেকৈ পাস্তা বনাওঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। মই কেৰাহী গৰম দি দিলোঁ। প্ৰথমতে মই পাস্তাখিনি বইল কৰি ল'ম। মোৰ পানীখিনি গৰম হৈ গৈছে, পানীখিনি উতল আহিবলৈ লৈছে। এতিয়া মই এড কৰিছোঁ 1 চামুচ ৰিফাইন তেল। মই ৰিফাইন তেল এইকাৰণে ইউজ কৰিছোঁ যাতে পাস্তাখিনি লাগি নধৰে। আৰু এতিয়া মই পাস্তাখিনি এড কৰিলোঁ। মই আধা চামুচ এড কৰিলোঁ নিমখ। তো ফ্ৰেণ্ডছ, মই পাস্তাখিনি 2 পৰা 3 মিনিট টাইম বইল কৰি ল'লোঁ। আৰু এতিয়া মই পাস্তাখিনি নমাই ল'ম। মই পাস্তাখিনি চাওক কি ধুনীয়াকৈ বইল হৈছে। এতিয়া মই পাস্তাখিনি নমাই লৈছোঁ। মই পাস্তাখিনি নমাই ল'লোঁ আৰু কেৰাহীটো মই ধুই পখালি গৰম দি দিলোঁ। মই ইয়াতে কাটি লৈছোঁ 2টা পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ, 3টা জলকীয়া পকা আৰু কেঁচা সৰু সৰুকৈ কাটি লৈছোঁ। মোৰ কেৰাহী গৰম হৈ গৈছে। এতিয়া এড কৰিছোঁ মই ৰিফাইন তেল। আৰু সৰু সৰুকৈ কাটি লোৱা পিঁয়াজ আৰু জলকীয়াখিনি এতিয়া এড কৰিছোঁ। আৰু মই পিঁয়াজখিনি বেছি ৰঙা পৰাকৈ ফ্ৰাই কৰি নলওঁ। মই ইয়াতে এটা কণী দি দিছোঁ। মই কণীৰে সৈতে পিঁয়াজখিনি ফ্ৰাই কৰি ল'ম। মই যিহেতু পাস্তাখিনি নিমখেৰে বইল কৰি লৈছোঁ, সেইকাৰণে মই বেছি নিমখ এড নকৰিম, অলপখিনিহে এড কৰিম। আৰু এতিয়া মই কণী আৰু পিঁয়াজখিনি ভালকৈ ফ্ৰাই কৰি ল'ম। মই কণী আৰু পিঁয়াজখিনিত অলপ পৰিমাণে এড কৰিম হালধিৰ গুড়ি, বেছি নহয়। আৰু এতিয়া মই বইল কৰি লোৱা পাস্তাখিনি এড কৰিম। আৰু মই পাস্তাখিনি এড কৰিলোঁ। আৰু পাস্তাখিনি এতিয়া মই 1 পৰা 1.5 মিনিট টাইম ফ্ৰাই কৰি ল'ম। আৰু এতিয়া মই এড কৰিম 1 পেকেট পাস্তা মছলা। আৰু 1 পৰা 1.5 মিনিট টাইম ফ্ৰাই কৰাৰ পিছত হৈ গ'ল মোৰ পাস্তাখিনি।
আৰু এতিয়া মই নমাই লওঁ মই এতিয়া গেছটো বন্ধ কৰি দিছোঁ তো ফ্ৰেণ্ডছ এয়া চাওক হৈ গ'ল মোৰ আজি ৰাতিপুৱা 10 বজাৰ নাস্তা পাস্তা ফ্ৰাই এয়া চাওক মই অলপ টমেটো চচ এড কৰিলোঁ পাস্তাখিনিত তো ফ্ৰেণ্ডছ আজি মোৰ ভিডিঅ' ইমানখিনিয়ে আছিল আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু পিছলৈ মোৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ